উৰুকা বুলি ক'লে আচলতে সকলোৰে উৎসাহ আৰু উদ্দীপনাই থাকে। আমি এই সংবাদ মাধ্যমৰ জৰিয়তে প্ৰথমতে সমগ্ৰ অসমবাসীলৈ মাঘ বিহু তথা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। আজি আমি বৰ্তমান ৰঙিয়াৰ এক ঐতিহ্যমণ্ডিত বজাৰ বুলি ক'ব লাগিব। প্ৰগতি সংঘৰ যি ফিল্ড, এই ফিল্ডত প্ৰত্যেকবাৰে উৰুকা বুলি এক বিশেষ মাছ বজাৰ বহে আৰু ইয়াতে সমগ্ৰ ৰঙিয়া অঞ্চল বুলি নহয়, সমগ্ৰ কামৰূপ জিলাৰে বিভিন্ন ঠাইৰ পৰা মানুহে ইয়াত মাছ ক্ৰয় বিক্ৰয় কৰিবলৈ আহে। আজি ঠিক একে ৰূপতে আমিও আহিছোঁ, মাছ কিনিবলৈ আহিছোঁ। যিহেতু ভোগালীৰ উৎসৱ, ভোগৰ উৎসৱ, সেয়েহে সমগ্ৰ অসমবাসীৰ দৰে আমিও নিশ্চয় ভোগালী উদযাপন কৰাৰ কাৰণে আমি মাছ কিনাৰ উদ্দেশ্যেৰে আমি এই বজাৰলৈ আহিছোঁ। ইয়াতে প্ৰায় খুব ডাঙৰ ডাঙৰ মাছ ওলাইছে। অসমৰ বিভিন্ন থলুৱা প্ৰজাতিৰ বিভিন্ন ধৰণৰ ভাল মাছ ওলাইছে। আমি ক'ব খোজোঁ এইখিনিতে যে এইখন বজাৰৰ এক বিশেষ মাহাত্ম্য আছে। ইয়াত মানে অসমৰ যিবিলাক থলুৱা মাছ, থলুৱা ডাঙৰ ডাঙৰ মাছ এইখন বজাৰত পায় আৰু এই বজাৰখনে ৰঙিয়াৰ এক ঐতিহ্যৰ চিনাকি দি আহিছে প্ৰত্যেকবাৰে। বিশেষকৈ ভোগালী বিহুৰ ক্ষেত্ৰত আমি এই সংবাদ মাধ্যমৰ জৰিয়তে অকল কামৰূপ জিলাতে সীমাবদ্ধতা নাৰাখি আমি অহাবাৰলৈ যাতে সমগ্ৰ অসমৰ ব্যৱসায়ী, মৎস্য ব্যৱসায়ী ইয়ালৈ আহে আৰু সমগ্ৰ অসমৰ ৰাইজৰ যাতে সমাগম এই বজাৰখনত হয়, আমি সেয়া আশা ৰাখিছোঁ। মাছ কিনা নাই, এতিয়া কিনিম আৰু বজাৰখন ভাল লাগিছে আহি চাই। ৰাইজলৈ দেৰিকৈ হ'লেও ইংৰাজী নৱবৰ্ষ লগতে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। শ্ৰদ্ধা ৰাইজ, ৰঙিয়াৰ উৰুকাৰ বজাৰ বুলি ক'লে প্ৰগতি বজাৰখনৰ কথা মনলৈ সততে আহে আৰু ৰাইজো প্ৰগতি বজাৰত বজাৰ কৰিবলৈ এপাক আহেই আৰু গৌৰৱবোধ কৰে প্ৰগতি বজাৰত বজাৰ কৰিছোঁ। ইয়াত মাছৰ পয়োভৰ যথেষ্ট দেখা যায় আৰু সুবিধাটো হ'ল কি, মাছৰ বজাৰৰ লগতে তৰকাৰী আদিও ইয়াত উপলব্ধ হয়। গতিকে ৰাইজ আহক, আপোনালোকে ইয়াত বজাৰ কৰক শান্তিপূৰ্ণভাৱে। আৰু আপোনালোকে দেখিছেই ৰাইজ ইতিমধ্যে বহুতখিনি গেডাৰিং হৈছে। আপোনালোকো আহক, বজাৰ কৰক। পুনৰবাৰ শুভেচ্ছা জনাই মই সামৰণি মাৰিছোঁ। প্ৰথমে মই সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ। লগতে মাছৰ বজাৰত পূৰ্বতকৈ মানুহৰ ভিৰৰ সংখ্যা বহুত কম দেখা পাইছোঁ। হয়তো অলপ দেৰি পাছত আহিব মানুহখিনি, বজাৰ সমাৰ কৰিব আৰু মাছ মজুতি হৈ আছে ইয়াতে। দাম কেনেকুৱা? দাম কিছু ক্ষেত্ৰত কিছু অলপ হৈ আছে, দামটো বাঢ়ি আছে। মাছৰ দাম অলপ বেছি হৈ আছে। লোৱা নাই, আহিছোঁ এতিয়া ল'ম মাছ।